নদীখনত বহুত প্লাষ্টিক তাত চাপৰি, মানুহৰ লগত কোনো যোগাযোগ নাই, এনেকুৱা জীৱ জন্তু থাকে তাত। তাত কিন্তু বহুত প্লাষ্টিকেৰে ভৰা হৈ থাকে, প্লাষ্টিক তাত ৰখি থাকে, জমা হৈ থাকে। সেইখিনি আমি কেনেকৈ চফা কৰিব লাগে, সেই চিন্তাৰ মৰ্মে আমি 2021ত এটা যাত্ৰা আৰম্ভ কৰিছিলোঁ পেলনীয়া প্লাষ্টিকৰ পৰা। যিহেতু মই বগীবিলতে যেতিয়া মই ষ্টাৰ্ট কৰিছোঁ তেতিয়াৰ পৰা গোটাই গোটাই থোৱা প্লাষ্টিকৰ পানী বটল নদীৰ মাজেৰে উটি অহা নেকি এই বটলসমূহ? আধাখিনিতো নদীৰ মাজেৰে উটি অহা, কিছুমান 2000 যেতিয়া 19ত ষ্টাৰ্ট কৰাৰ পিছত আমি যেতিয়া বুটলি যেতিয়া 2021ত, আপোনালোকে জ্ঞাত যে কি 2021ত ডিব্ৰুগড়ৰ পৰা মাজুলীলৈ এটা যাত্ৰা আৰম্ভ কৰিছিলোঁ এখন সৰু প্লাষ্টিক বটলে নাও বনোৱাৰ পিছত। আমাৰ নিজৰ যিটো মেচিন চালিত হেৰিয়েদি নাৱেদি আমাৰ যিখিনি বগীবিলৰ উজনিলৈ যিখিনি চাপৰি আছে তাত আমি চফা কৰাৰ সিদ্ধান্ত লৈছিলোঁ। 2023ত আমি চনকপাৰা, যি আপোনাৰ দিহিংমুখ বুলি কয়, যি তাৰ তলত এখন চনকপাৰা বুলি এখন হাবি আছে, য'ত আপোনালোকে হয়তো D65তো দেখিব পাৰে গঁড় অগ্ৰমণ হৈছিলে তাত, সেই এৰিয়াটো নদী পাৰতো চফা কৰিছিলোঁ 2023ত। আৰু 2024ত আমি এবাৰ দীঘলীয়া যাত্ৰা, 13-দিনীয়া যাত্ৰা আৰম্ভ কৰিছোঁ ডিব্ৰুগড়ৰ পৰা, বগীবিলৰ পৰা গুৱাহাটী অভিমুখে 13-দিনীয়া যাত্ৰা আছে। এই যাত্ৰাত আমি চাপৰিত থকা যিমান প্লাষ্টিক সামগ্ৰী আছে সেইখিনি আমি মানে চফা কৰি যাম। আৰু নদীৰ কাষত যিবোৰ, যেনেকৈ নদীৰ কাষত ঘাটবোৰত আমি অসমবাসীৰ পৰা সহায় সহযোগিতা বিচাৰিছোঁ, তাৰখিনিও চফা কৰাৰ অসমৰ লগতে এই সংক্ৰান্তত আমাৰ যি ট্যুৰ অপাৰেটৰ এছ'চিয়েশ্যন আছে তেখেতলোকে ফুল সহযোগ কৰিছে। ডিব্ৰুগড়খন চফা কৰিবলৈ আমাৰ যিটো এটা অনুশীলন ক্লাব আছে, যিটো ৰাতিপুৱা বয়সস্থবিলাকে ফুটবল খেলে বেমাৰ আজাৰ নহ'বলৈ, সুপ্ৰভাত ছ'চাইটি বুলি, তেখেতলোকেও আমাক মোক কৈছে যে কি আমি ফুল সহযোগিতা কৰিম বগীবিলখন চফা কৰাত। হয়, আমি 1 তাৰিখে পুৱা 9 বজাত আমি ইয়াৰ পৰা যাত্ৰাটো আৰম্ভ কৰিম। আমি মোৰ লগত 3জন সতীৰ্থ থাকিব, সতীৰ্থ থাকি আমি 13 দিন এই যাত্ৰা আৰম্ভ কৰিম ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ। আমাৰ লক্ষ্য হৈছে 13 দিনত আমি 13 তাৰিখে গুৱাহাটী সোমোৱাৰ আমাৰ লক্ষ্য এটা আছে, যে কি আমি বেছি দিনো কৰিব নোৱাৰোঁ, 13 দিনত আমি এইটো লক্ষ্য ৰাখি লৈছোঁ। হয়তো বতৰে ক'ব আৰু প্ৰকৃতিয়ে ক'ব যে কি হেৰি হয়, কিন্তু আমাৰ লক্ষ্য আছে 13 দিনত সোমোৱা। তাৰে ভিতৰত 13 দিনত আমি চফা চিকুণ কৰি মানে নদীৰ যিবোৰ সচৰাচৰ মানুহ নথকা চাপৰিত যি প্লাষ্টিক লাগে আছে, আৰু ব্ৰহ্মপুত্ৰ এইটো টাইমত আমি যাবলৈ বিচাৰোঁ এটা যে কি চেলেঞ্জিং হিচাপে লওঁ কেলে, যে কি এইটো ইয়াৰ পিছত আমাৰ বাৰিষা পূৰা আহি আছে আৰু আমাৰ ওপৰৰ পৰা যিখিনি প্লাষ্টিক আহে সেইখিনি মানে গৈ চাপৰিত আকৌ লাগিবগৈ, আগৰ বছৰ লগাখিনিয়ে আমি পৰি আছে। তো সেইটো কাৰণে আমি বাৰিষা অহা আগে আগেই, মানে ষ্টাৰ্টিং হোৱাৰ আগে আগে আমি এই যাত্ৰাটো আৰম্ভ কৰোঁ প্ৰতি বছৰে, আৰু আমি চফা কৰিবলৈ চেষ্টা কৰোঁ। আৰু ইয়াৰ লগতে আমি প্ৰতিজন অসমবাসীক জনাব বিচাৰিছোঁ যে কি ব্ৰহ্মপুত্ৰখন অসমৰ মানে আয়ুস ৰেখা, ইয়াত সকলো ধৰণৰ অৰ্থনীতিকেই হওক, সামাজিকেই হওক, সকলো ধৰণৰ আমাৰ ব্ৰহ্মপুত্ৰখনৰ লগত জড়িত হৈ থাকে ব্ৰহ্মপুত্ৰখনৰ লগত। সেইকাৰণে মই সকলোকে মই এটা ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ যে কি ব্ৰহ্মপুত্ৰখন চাফ চিকুণ কৰি ৰখাত, আৰু মই অকলে কৰিলে নহ'ব, অসমবাসী সকলো ৰাইজে সহযোগ কৰিব লাগিব, সকলো এজন এজন ব্যক্তিয়ে সহযোগ কৰিব লাগিব, যে কি প্ৰকৃতিয়ে আমাক বহুত দিছে আৰু প্ৰকৃতিক যদি চবে মনত ভাবি লয় যে কি অসমবাসী প্ৰতিজন ব্যক্তিয়ে, যে কি আমি অকল ব্ৰহ্মপুত্ৰৰ লগতে কথা কোৱা নাই, অসমৰ প্ৰতিটো জেগাতে কৈছোঁ যে কি প্ৰকৃতি যদি আমাক এটাই কথা ভাবি লয়, মনত এটা কল্পনা কৰি লয়, প্ৰকৃতিয়ে যে কি আমাক বহুত দিছে। আমি যদি আপুনি খুব এটা সুন্দৰ এটা থিম, সুন্দৰ এটা উদ্দেশ্য লৈ আপুনি এই যাত্ৰা কৰিব। এই যিখন বটলৰ যিখন নাও ইপ্তিকাৰে দেখুৱাই আছে, এই নাওখন আচলতে কিমান বটল লাগিছে আৰু কিমান দীঘল বা বহল ইয়াত
এইখন আমার প্রায় 3000 বটল লাগিছে, 3000 বটল লাগিছে, আর দীঘলটো হয়েছে 33 ফিটস আর বহলটো হয়েছে 5 ফিটস। ইয়ার ওজন ইয়ার ওজন বহুত যথেষ্ট। ইয়ার যেহেতু আমি প্রথমবার ডিসিশন লৈছিলোঁ যে কি আমি উপরত একো নিদো, কিন্তু বতৰৰ প্ৰতি লক্ষ্য ভাগত আপোনালোকে কেনে ধৰণে থাকিব, নিশাৰ ভাগে আমি ইয়াতে বালি চাপৰিত আমি খোৱা বোৱাটো বনোৱা ব্যৱস্থা কৰিম, আৰু থকাটো প্ৰায় আমি ইয়াতে নিশ্চিত কৰিম বুলি আমি বনাই লৈছোঁ মানে এখন চালি।